নমস্কাৰ প্ৰিয় বন্ধুসকল, মই সাগৰনীল। আজি আপোনালোকৰ মাজলৈ লৈ আনিছোঁ গণিতৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন আৰু সমাধান, লগতে কনচেপ্টসহ আলোচনা কৰিবলৈ চেষ্টা কৰিম। প্ৰথম প্ৰশ্ন দেখা পাইছে, ফাইণ্ড দ্য ছাম অফ নেচাৰেল নাম্বাৰছ ফ্ৰম 1 to 21। অপশ্যনবোৰ দেখা পাইছে, ইয়াতে কি কৈছে, 1+2+3+4+, বাকীবোৰ নিলিখোঁ, ডট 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 লিখিছোঁ, প্লাছ 21। ডট ডট মানে কি, ইয়াতে 5, 6, 7 এই সংখ্যাবোৰ আছে। এতিয়া আমি কেনেকৈ কৰিম, ডাইৰেক্ট ট্ৰিক্স এপ্লাই কৰিবলৈ চেষ্টা কৰিম। 21ৰ লগত 1 প্লাছ কৰিলে কি হ'ব, 22, বা 21ৰ পাছৰ সংখ্যাটো কি, 22। চাওক, 21ৰ পাছৰ সংখ্যাটো কি, 22। এতিয়া এটা কথা আপোনালোকে মনত ৰাখিব, এই দুটা সংখ্যাটোৰ যিকোনো সংখ্যাৰ আধা ল'ব লাগিব, তাৰমানে হাফ, তাৰমানে কি, দুয়েৰে হৰণ কৰিব লাগিব। আমি 22ৰ আধা ল'ম, 22ৰ আধা কি হ'ব, 11। এতিয়া পূৰণ কৰি দিয়ক, 21 × 11 কিমান হ'ব, 21 পূৰণ 11, 11×11 এক উকলিলে, 2×11 = 22, 231। চ' ইয়াৰ শুদ্ধ উত্তৰ কি হ'ব, অপশ্যন নম্বৰ বি। কিমান সময়ৰ প্ৰয়োজন হৈছে আপোনালোকে কাউণ্ট কৰি চাব পাৰে, এনেকৈ আপোনালোকে খুব কম সময়ৰ ভিতৰত সমাধান কৰিবলৈ সক্ষম হ'ব। আদাৰৱাইজ আমি 1ৰ লগত 2, 2ৰ লগত 3, তাৰমানে কি, 1ৰ লগত 2 যোগ কৰিলে 3, 3ৰ লগত 3 যোগ কৰিলে 6, 6ৰ লগত 4 যোগ কৰিলে 10, এনেকৈ হিচাপ কৰিব লগা হ'লহেঁতেন বা যোগ কৰিব লগা হ'লহেঁতেন। কিন্তু এতিয়া আমি শ্বৰ্ট ট্ৰিক্সটো জনাৰ লগে লগে সেইবোৰ কৰি থকাৰ প্ৰয়োজন নাই। তাৰমানে এই ফৰ্মুলাটো মই আপোনালোকক লিখি দিবলৈ চেষ্টা কৰিছোঁ। এই ফৰ্মুলাটো কি আছিলে, হাফ n×n+1। সেইটো ফৰ্মুলা আছিলে। ইয়াতে চাওক, হাফ ইনটু এন মানে কি আছিলে, 21 ইনটু, ইয়াতে আছে n+1, 21+1, ইয়াত ইকুৱেল। এক্সামত এনেকৈ কৰি থকাৰ প্ৰয়োজন নাই, জাষ্ট আপোনালোকৰ কনচেপ্টটোৰ কাৰণে মই কৰি দিবলৈ চেষ্টা কৰিছোঁ। 22, এতিয়া 2×11 কি হ'ব, 22 কটাকটি গ'ল, 21 আৰু 11 পূৰণ কৰিলে কি হ'ব, 231। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, কিন্তু এক্সামত এইবোৰ কৰি থকাৰ প্ৰয়োজন নাই, ডাইৰেক্ট আপোনালোকে কেনেকৈ মনত ৰাখিব। আৰু এটা এক্সাম্পল আপোনালোকৰ সুবিধাৰ্থে লৈ আনিবলৈ চেষ্টা কৰিছোঁ, 1+2+3+4+5+6 ইয়াৰ ইকুৱেল কি হ'ব। এতিয়া চাওক, 6 সংখ্যাটোৰ পাছৰ সংখ্যাটো কি হ'ব, 7, তাৰমানে কি, 6 সংখ্যাটোৰ পাছৰ সংখ্যাটো কি হ'ব, 7, বা 6ৰ লগত 1 যোগ কৰিলে কি হ'ব, 7। এতিয়া এই দুটা সংখ্যাৰ যিকোনো সংখ্যাৰ আধা ল'ব লাগে, এটা সংখ্যাৰ আধা ল'ব লাগে, তাৰপিছত পূৰণ কৰিব লাগে। 6টোৰ আধা কি হ'ব, 3 হ'ব, ইয়াত 3ৰ লগত আমি কি পূৰণ কৰিম, 7 পূৰণ কৰিম, 7 × 3 কিমান, 21। 5 ছেকেণ্ডৰ ভিতৰত আপোনালোকে সমাধান কৰিবলৈ সক্ষম হ'ব। সেই ফৰ্মুলাবোৰ মনত ৰখাৰ প্ৰয়োজনেই নাই, আপুনি নিজে ফৰ্মুলাবোৰ সৃষ্টি কৰিবগৈ পাৰিবগৈ। চ' এনেকৈ আপুনি মনত ৰাখক, বা আপুনি ডাইৰেক্ট প্ৰুভ কৰি চাব পাৰে, 1ৰ লগত 2 যোগ কৰিলে 3, 3ৰ লগত 3 যোগ কৰিলে 6, 6ৰ লগত 4 যোগ কৰিলে 10, 10ৰ লগত 5 যোগ কৰিলে 15, 15ৰ লগত 6 যোগ কৰিলে 21। আমাৰ এনচাৰো 21ে ওলাইছে, কিন্তু আমি খুব কম সময়ৰ ভিতৰত উলিয়াবলৈ সক্ষম হৈছোঁ শ্বৰ্ট ট্ৰিক্স ব্যৱহাৰ কৰি। এতিয়া 2নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, ফাইণ্ড দ্য ছাম অফ অল নেচাৰেল নাম্বাৰছ বিটুইন 11 to 30 ইনক্লুডেড ডেম। ইয়াতে কি কৈছে, চাওক, 11+12+13+14+15+16 এইবোৰ লিখা নাই, ডট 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 দিছোঁ, প্লাছ 30। এই সংখ্যাবোৰৰ যোগফল কিমান হ'ব, ইয়াত ইনক্লুডেড ডেম মানে কি, 11 আৰু 30টোকো ইনক্লুড কৰিবলৈ কৈছে। এতিয়া
আমি কেনেকৈ সত্রিক্স এপ্লাই করে সমাধান করি। ইয়াতো একর পৰা আরম্ভ হওয়া নাই, একর পৰা আরম্ভ যদি হয় তেতিয়া আমি কি ট্রিক্স এপ্লাই করব পাৰিম। অলপ আগতে আমি আলোচনা করেছিল হাফ এন ইনটু এন প্লাস ওয়ান, এই ট্রিক্সটো আমি এপ্লাই করব পাৰিলো হয়। কিন্তু ইয়াত এঘাৰ পৰা আরম্ভ হয়েছে, কোনো কথা নাই, আমি কি করিম এতিয়া ওয়ান প্লাস টু প্লাস থ্রি প্লাস ফোর প্লাস ডট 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 প্লাস থার্টি, ইয়ার ইকুয়েল আমি উলিয়াই লম। ইয়ার ইকুয়েল কিমান হব, ইয়াত ত্রিশ আছে, থার্টি আছে, থার্টির পাছর সংখ্যাটো কি হব একত্রিশ, তার মানে কি ত্রিশের লগত এক যোগ করলে একত্রিশ হব। ইয়াতে চাওক থার্টি আর কিমান একত্রিশ, থার্টির এটা আধা লম কিমান হব পনেরো, তার মানে কি থার্টিক দুয়ের হরণ করলে কিমান পনেরো, পনেরোর লগত কি পূরণ করিম থার্টি ওয়ান পূরণ করিম, থার্টি ওয়ানের লগত পনেরো পূরণ করলে কিমান হব পনেরোকে পনেরো পাঁচ এক করলে তিন পনেরো পঞ্চল্লিশ, পঞ্চল্লিশ একে ছয়চল্লিশ ফর্টি সিক্স, চারিশ কিমান পালো পঁয়ষষ্ঠি পালো, আমি কিমান পালো চারিশ পঁয়ষষ্ঠি পালো। এতিয়া এগারো বারো তেরো যোগ ডট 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 ত্রিশ আমি এটা উলিয়াব লাগে। এটা কি করব আমি এক যোগ দুই যোগ তিন যোগ ডট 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 যোগ দ, দলৈকে আমি উলিয়াই লম কিমান হব, ডাইরেক্ট আমি এটা এইটো করিম দর আধা কিমান হব পাঁচ, আর পাঁচ এগারো পঁচপন কিমান পালো পঁচপন পালো। তার মানে এটা কথা লক্ষ্য করক, একর পৰা ত্রিশলৈকে যোগ করলে আমি কিমান পালো চারিশ পঁয়ষষ্ঠি পালো, আর এই যেটো মই কালারটো চেঞ্জ করেছো যেটো ইয়াত আছিলে এক যোগ দুই যোগ তিন যোগ ডট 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 মানে কি দ যোগ সব, একর পৰা দলৈকে কিমান পঁচপন, আর একর পৰা ত্রিশলৈকে কিমান বুলি কৈছে চারিশ পঁয়ষষ্ঠি, তার মানে কি চারিশ পঁয়ষষ্ঠির পৰা আমি এইটো যেটো পঁচপন পঁচপনটো আমি নাইকিয়া করে দিম, তার মানে কি একর পৰা যেটো দলৈকে যোগফলটো আমি কি করিম বিয়োগ করে দিম। আশা করছি আপনাদের বুঝি পাইছে, ফোর সিক্সটি ফাইভ মাইনাস কি করব লাগিব ফিফটি ফাইভ শূন্য এক চারি, এটা আমি গম পাই গলো কিমান হব এগারো যোগ বারো যোগ তেরো যোগ চৈধ্য ডট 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 যোগ থার্টি, এটার এনসার কি হব, ইয়ার এনসার হব চারিশ দহ। কারবার অসুবিধা হলে কমেন্ট সেকশনত জানাব পারে। সো ইয়ার শুদ্ধ উত্তর কি হব অপশন নম্বর বি। এক্সাম্পল এটা মই লৈ আনিছো আপনাদের সুবিধার্থে, ছয় সাত আট ন দ ইয়ার ইকুয়াল কি হব, এটা আমি কি করব লাগিব এক যোগ দুই যোগ তিন যোগ ডট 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 যোগ দ, ইয়ার ইকুয়াল কিমান হব, বা আমি ডাইরেক্টে লিখিছো বেশি সংখ্যা নাই যেহেতু সকলোরে সুবিধার্থে লিখবলে চেষ্টা করছো, ছয় সাত আট ন দ ইয়ার ইকুয়াল কিমান হব, ইয়ার ইকুয়াল আমি ডাইরেক্ট পাঁচ সেকেন্ডের ভিতর উলিয়াব পাৰিম যেহেতু দ শেষর সংখ্যাটো চাওক দ আর পাঁচর সংখ্যা কি হব এগারো, দর আধা কিমান পাঁচ, পাঁচর লগত এগারো পূরণ করব লাগবে এগারো আসলে আমি এই আধা লব লাগিব পাঁচ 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 এগারো কিমান হব পঁচপন, তার মানে আমি গম পাই গলো কি গম পাই গলো ইয়ার ইকুয়াল কিমান পালো পঁচপন। এটা প্রশ্নত কি সুধিছে, প্রশ্নত সুধিছে ছয় ছয় সাত আট ন দ এই সংখ্যাকেটার যোগফল সুধিছে,
এই গোটেইখিনি সংখ্যাটো কিমান পঁচপন্ন হ'ল। চ' আমি কি আৰু এটা কৰিব লাগিব, এক প্লাছ দুই প্লাছ, এতিয়া আমি কি কৰিম, একৰ পৰা পাঁচ, সেইটো দেখা পাইছে একৰ পৰা যিটো পাঁচ, এইকেইটা এই সংখ্যাকেইটাৰ যোগফল কিমান হ'ব। এতিয়া ইয়াতে কি আছে, পাঁচ, পাঁচ পাঁচৰ পাঁচৰ সংখ্যাটো কি ছয়। এতিয়া কি আমি ছয় ছয়টোৰ আধা ল'ম, তিনি, এতিয়া পূৰণ কৰিম, পাঁচ তিনি কিমান, পোন্ধৰ। তাৰমানে এতিয়া কিমান হ'ল, পোন্ধৰ হ'ল। পঁচপন্নৰ পৰা পোন্ধৰ বিয়োগ কৰিলে কিমান হ'ব, এই এই সংখ্যাকেইটাৰ যোগফল পাম। পঁচপন্নৰ পৰা আমি কি বিয়োগ কৰিম, পোন্ধৰ বিয়োগ কৰিম, ন চাৰি চল্লিছ। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, আপুনি ডাইৰেক্ট যোগ কৰিলেও এইকেইটা চল্লিছ পাব। চাওক যোগ কৰি চাওক, ছয়ৰ লগত সাত যোগ, সাত যোগ কৰিলে কিমান পাব, তেৰ, তেৰ লগত আঠ যোগ কৰিলে কিমান পাব, তেৰ লগত আঠ যোগ কৰিলে একৈছ, একৈছৰ লগত ন যোগ কৰিলে ত্ৰিছ, ত্ৰিছৰ লগত দহ যোগ কৰিলে চল্লিছ। আমি তিনি নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, ফাইণ্ড দ্য ছাম অফ কিউবছ অফ ফাৰ্ষ্ট ফিফটিন নেচাৰেল নাম্বাৰ্ছ। ইয়াতে কি কৈছে, ফিফটিন নেচাৰেল নাম্বাৰ্ছ কি কৰিব লাগে, ছাম কৰিব লাগে, কিউবছ কৈছে। সেইটো কথা আপোনালোকে লক্ষ্য কৰক, ইয়াতে কি কৈছে, কিউবছ কৈছে। আমি এতিয়া ইয়াত লিখিবলৈ চেষ্টা কৰিম, ওৱান কিউব, ওৱান কিউব প্লাছ টু কিউব প্লাছ থ্ৰী কিউব, থ্ৰী কিউব প্লাছ ডট ডট ডট, বাকী সংখ্যাবোৰ লিখা নাই আৰু ডট ডট দিছোঁ, প্লাছ ফিফটিন, ফিফটিন কিউব, এই সংখ্যাবোৰ যোগ কৰিব লাগে। আপোনালোকে জানে ওৱান কিউব মানে কি, ওৱান কিউব ইকুৱেল ওৱান ইনটু ওৱান ইনটু ওৱান, তিনিটা এক পূৰণ হৈ আছে, বা টু কিউব ইকুৱেল কি হ'ব, টু ইনটু টু ইনটু টু, ওৱান তিনিটা ইনটু কৰিলে কি হ'ব, ওৱানেই হ'ব, টু তিনিটা ইনটু কৰিলে কি হ'ব, দুই দুগুণ চাৰি, চাৰি দুগুণ আঠ। তাৰমানে কি ইয়াৰ ইকুৱেল কি হ'ব, ওৱান, ইয়াৰ ইকুৱেল কি হ'ব, এইট, ইয়াৰ ইকুৱেল কি হ'ব, টুৱেণ্টি ছেভেন, এইকেইটা প্লাছ কৰিব লাগিব। এতিয়া চাওক, এনেকৈ যদি আপুনি কৰে বহুত সময়ৰ প্ৰয়োজন হ'ব, চ' আমি ট্ৰিক্স এপ্লাই কৰিম, কেনেকৈ কৰিম চাওক। এই কিউববোৰ নাই বুলি আপুনি ধৰি লওক, তাৰমানে মই কি কৈছোঁ, ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ডট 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 প্লাছ ফিফটিন, ইয়াৰ ইকুৱেলটো আপুনি উলিয়াব পাৰিব, আৰামছে উলিয়াব পাৰিব। তাৰমানে কি ফিফটিনৰ পাছৰ সংখ্যা কি হ'ব, ছিক্সটিন, ইয়াতে ফিফটিন আৰু ছিক্সটিন, কোনটোৰ আধা ল'ম আমি, ছিক্সটিনটোৰ আধা ল'ম, ফিফটিনটোৰ আধাটো নলওঁ, যিহেতু ফিফটিনৰ আধা ল'লে ছেভেন পইণ্ট ফাইভ ল'ব পাৰে, কোনো কথা নাই, কিন্তু পইণ্ট হ'লে এনেই পূৰণৰ ক্ষেত্ৰত অলপ অসুবিধা হ'ব পাৰে, মানে পূৰণ কৰোঁতে অলপ প্ৰব্লেম হয়, বেছি প্ৰব্লেম নহয়, কিন্তু আমাৰ যিহেতু ইয়াত যুগ্ম সংখ্যা এটা আছেই, চ' আমি যুগ্ম সংখ্যাৰ আধাটো ল'ম, মানে এই দুটা সংখ্যাৰ যিকোনো সংখ্যাৰ আধা ল'লেই হৈ গ'ল। চ' ছিক্সটিনৰ আমি আধা ল'ম, ছিক্সটিনৰ আধা কি হ'ব, এইট, ফিফটিন ইনটু এইট, আঠ পোন্ধৰ কিমান হ'ব, এশ বিছ। এতিয়া চাওক এশ বিছ, ইয়াৰ ইকুৱেল আমি কিমান পালোঁ, এশ বিছ পালোঁ, কিমান পালোঁ, এশ বিছ। এতিয়া কি কৰিব লাগে, ইয়াৰ ইকুৱেল কি হ'ব, এশ বিছ, এইটো স্কুৱেৰ কৰি দিলেই ইয়াৰ এনচাৰ ওলাই যাব। এতিয়া এশ বিছক স্কুৱেৰ কৰিলে কিমান হ'ব, ইয়াতে এশ বিছ স্কুৱেৰ মানে কি, এশ বিছ দুটা পূৰণ হৈ থকা, শূন্য শূন্যটো ৰাখি ল'ব পাৰে, আপুনি বাৰ বাৰটো পূৰণ কৰি লওক, বাৰং বাৰং কিমান হ'ব, এশ চৌৰাল্লিছ, ওৱান ফৰ্টি ফ'ৰ, শূন্য দুটা দি দিয়ক, চৈধ্য হাজাৰ চাৰিশ। চ' ইয়াৰ শুদ্ধত্বৰ কি হ'ব, ইয়াৰ শুদ্ধত্বৰ হ'ব অপশ্যন নম্বৰ ডি। আপোনালোকৰ সুবিধাৰ্থে মই এটা এক্সাম্পল আনিবলৈ চেষ্টা কৰিছোঁ, ওৱান কিউব প্লাছ টু কিউব প্লাছ থ্ৰী কিউব প্লাছ ফ'ৰ কিউব প্লাছ ফাইভ কিউব, ইয়াৰ ইকুৱেল কি হ'ব। এতিয়া আপোনালোকে কেনেকৈ কৰিব, এক্সামত ধৰি ল'লোঁ এনেধৰণৰ প্ৰশ্ন এটা আহিলে, কিউবৰ কথাটো আপোনালোকে পাহৰি যাওক, ওৱান প্লাছ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ প্লাছ ফাইভ ইকুৱেল কিমান হ'ব, ইয়াতে চাওক ফাইভ আছে, পাঁচৰ পাঁচৰ সংখ্যা কি হ'ব, ছয়, মানে কি ফাইভ ছিক্স, কোনটোৰ আধা ল'ম, ছয়টোৰ আধাটো আমি লৈ ল'ম, আমি ছয়টোৰ আধা কি ল'ম, কি পালোঁ, থ্ৰী, অৰ্থাৎ পাঁচ তিনিগুণ কিমান, পোন্ধৰ। মই কোনটো কোনটো সূত্ৰ এপ্লাই কৰি আছোঁ আপোনালোকে বুজি পাইছেই, কিন্তু শ্বৰ্টকাটত মই কৈ আছোঁ, মানে এই সূত্ৰটোকে মই কৈ আছোঁ,
বা এই সূত্রৰ সহায়তে মই এইটো সমাধান কৰিবলৈ গৈ আছো 15 এ কিউববোৰ আছে এই কিউববোৰৰ কাৰণে কি কৰিব লাগিব কিউবটো আপুনি কিউববোৰৰ কাৰণে স্কোয়ার এটা দিব লাগিব 15 স্কোয়ার কৰিলে কিমান হ'ব এটা 15 পূৰ্ণ কিমান 225 খুব কম সময়ৰ ভিতৰতে আপোনালোকে সমাধান কৰিবলৈ সক্ষম হ'ব আশা কৰিছোঁ আপোনালোকে ভাল পাইছে